নমস্কাৰ আশা কৰিছোঁ আপোনালোকে সকলোৱে ভালে কুশলে আছে আৰু ময়ো ভালে আছোঁ আজিৰ অন্য ইন্টাৰেষ্টিং ভিডিঅ' এটালৈ আপোনালোক সকলোলৈ স্বাগত কৰিছোঁ আজি এই সময়ত বিশেষকৈ ইণ্টাৰনেটৰ হিৰো হৈ পৰা মিনিষ্টাৰ আৰু গুগলত সবচে বেছি এই সময়ত চাৰ্চ কৰি আছে বিচাৰি আছে এখেতৰ বিষয়ে এখেতৰ ফেমিলিৰ বিষয়ে এখেতৰ ৱাইফৰ বিষয়ে যিটো নেকি গুগলছত হিৰো হৈ পৰিছে মিনিষ্টাৰ আৰু কিয় ইমান ভাইৰেল হৈছে সেই সকলো কথা জানিম তাৰ আগতে এখেতৰ পৰিচয় মই আপোনালোকক দি লওঁ এখেতৰ নাম হৈছে টেমজেন ইমনা লংকুমাৰ আৰু এখেত নাগালেণ্ড ভাৰতীয় জনতা পাৰ্টিৰ ষ্টেট প্ৰেছিডেণ্টো হয় এলংটাকি কনষ্টিটিউচেঞ্চিৰ লেজিসলেটিভ এছেম্বলিৰ মেম্বাৰো হয় লগতে এখেতৰ বয়স হৈছে 41 ইয়াৰ্ছ লগতে এইৰ কোৱালিফিকেশ্যনটো মই আপোনালোকক স্ক্ৰীনত দেখাই দিছোঁ এখেত নাগালেণ্ডৰ হায়াৰ এডুকেশ্যন আৰু টেকনিকেল ডিপাৰ্টমেণ্টৰো মিনিষ্টাৰ হয় গতিকেলৈ মই আপোনালোকক চমু এটা পৰিচয় এখেতৰ বিষয়ে দাঙি ধৰিলোঁ লগতে এতিয়া আমি জানিম এখেত কিয় ইমান ভাইৰেল হৈ পৰিছে এখেতৰ স্পীচৰ যিটো নেকি তাকত শুনক আৰু ময়ো একদম প্ৰথমে একদম শ্বক হৈ গৈছিলোঁ যে আমাৰ নৰ্থ ইষ্টৰ পৰা ইমান স্পষ্ট হিন্দী ভাষাৰে যিটো নেকি মানুহক আকৰ্ষণ কৰিব পৰাকৈ যিটো নেকি স্পীচ দিছে এই প্ৰথমে আমি ভাষণটো শুনি লওঁ বলক 1999 में जब हम पहले बार दिल्ली आया पुरानी दिल्ली रेलवे स्टेशन में जब उतरा तो हमारे नागालैंड प्रदेश से भी ज्यादा आबादी वहीं देखा हम तो वहीं चौंक गया और वो लोग कहते थे कि नागालैंड कहाँ है वहां जाने के लिए वीजा चाहिए क्या और कोई लोग ये फैला दिया कि नागा लोग आदमी खाता है वो खाता है और हमको देख के तो और ज्यादा शक होने लगा तो देखने में अलग खान पान में अलग सोच विचार में अलग उसी तरह हम लोग 50 से 60 साल रह के आया लोग कहते हैं पूर्वोत्तर के लोगों की आंख छोटा है हमारी आंख भी छोटा है मगर देखने में बहुत अच्छे तरह से देख सकता हूँ छोटे आंख होने से एक फायदा है गंदगी कम घुसते हैं और बहुत कभी कभार मंच में बैठे हुए लंबा जब कार्यक्रम चलते हैं हमने एक तरीका से सो भी जाते हैं तब किसी को मालूम नहीं पड़ते कि वो सो रहे या जाग रहे If we are not able to make it holistic, respecting the traditions and the cultures of our people, and incorporating those trends, we will be at a loss in the days to come. এতিয়া আপোনালোকে এইৰ স্পীচটো শুনিলে সঁচাকৈ যি এখেতৰ ভাষণ স্পীচ আছে এবাৰ শুনিলে শুনি থাকিবলৈ মন যায় আৰু এই আমাৰ যে নৰ্থ ইষ্টৰ মানুহবিলাক চকু সৰু বা আমাৰ অংগ প্ৰত্যংগবোৰ অকণমান যিহেতু নেকি বেলেগ হিন্দী ভাষীৰ যিটো নেকি চাউথৰ হিন্দী ভাষীৰ লগত অকণমান আমাৰ দেখাত মান বেলেগ হয় বা আমি যে চকু সৰু হ'লেই যেন আমি চাইনিজ হয় সেই কথা যেন নহয় সেই কথাকে জনাবৰ কাৰণে লগতে আমাৰ নৰ্থ ইষ্টৰ মানুহ যেন বাহিৰত গ'লে চাউথত গ'লে কিছু প্ৰব্লেমত ভুগিবলগীয়া হয় সেই কথাখিনি সঁচাকৈ দাঙি ধৰিলে গতিকেলৈ আশা কৰিছোঁ আপোনালোকে খুব ভাল পালে যদিহে ভাল লাগিলে ভিডিঅ'টো লাইক কৰি দিব শ্বেয়াৰ কৰি দিব লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আন অন্য ভাল এটা ভিডিঅ'ত লগ পোৱাৰ আকালে সকলোকে এতিয়া বাই